নমস্কাৰ দুটা সংবাদৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা। ড্ৰাগছৰ কৰাল গ্ৰাহত পৰিছে অসমৰ একাংশ যুৱ প্ৰজন্ম। ড্ৰাগছৰ বিৰুদ্ধে ৰাজ্য চৰকাৰে কঠোৰ হোৱাৰ সময়তে ড্ৰাগছে চানি ধৰিছে এতিয়া সমগ্ৰ অসম। আৰক্ষীয়ে বিভিন্ন সময়ত কোটি কোটি টকাৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে যদিও এতিয়াও ৰাজ্যৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে ড্ৰাগছৰ বেহা। চুবুৰীয়া ৰাজ্য মণিপুৰ, নাগালেণ্ড, মিজোৰামৰ পৰা দৈনিক অসমলৈ সৰবৰাহ হৈ আছে নিষিদ্ধ ড্ৰাগছ। চুবুৰীয়া ৰাষ্ট্ৰ ম্যানমাৰৰ পৰা চলি আছে ড্ৰাগছৰ অবাধ বেহা। অসম আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযানৰ পিছতে এতিয়া আৰক্ষী চকুত ধূলি দি চলি আছে ৰমৰমীয়া বেহা। ৰাজ্যত ভয়াৱহ হাৰত বৃদ্ধি পাইছে এইচ আই ভি পজিটিভ ৰোগীৰ সংখ্যা। আৰক্ষীৰ ধাৰাবাহিক অভিযানৰ পাছতো ড্ৰাগছ সৰবৰাহকাৰীক নাকি লগোৱাত ব্যৰ্থ হৈছে আৰক্ষী। শেহতীয়াকৈ ৰাজ্যত ধৰা পৰিছে 1317গৰাকী এইচ আই ভি পজিটিভ ৰোগীৰ ভিতৰত 669জনে হৈছে চিৰিঞ্জেৰে ড্ৰাগছ লোৱা লোক। ৰাজ্যত চিৰিঞ্জেৰে ড্ৰাগছ লোৱা লোকৰ সংখ্যা বৃদ্ধি পাইছে এইচ আই ভি পজিটিভৰ তালিকাত। সমগ্ৰ দেশত চিৰিঞ্জেৰে ড্ৰাগছ লোৱাৰ ফলত এইচ আই ভি পজিটিভ হোৱা 9.3% লোকৰ ভিতৰত গড়ে 2.21% লোক কেৱল অসমৰে, যিটো অতি উদ্বেগজনক বিষয় হিচাপে পৰিগণিত হৈছে। এইবাৰ সুৰাপাৰীসকললৈ ৰাজ্য চৰকাৰে কঢ়িয়াই আনিছে সুখবৰ। ৰাজ্যৰ আবকাৰী বিভাগে হ্ৰাস কৰিলে সুৰাৰ দাম। 1 ছেপ্টেম্বৰৰ পৰা কাৰ্যকৰী হোৱাকৈ আবকাৰী বিভাগে জাৰি কৰিছে সুৰাৰ নতুন নিৰিখ। এই অনুসৰি বিয়েৰ, ৰাম, হুইস্কি, জিনৰ যথেষ্ট হ্ৰাস পাব দাম। বিগত 16 মাহত 3 বাৰ পৰ্যন্ত ৰাজ্যত বৃদ্ধি কৰা হৈছিল সুৰাৰ দাম। সুৰাৰ দাম বৃদ্ধি কৰি অধিক ৰাজহ সংগ্ৰহ কৰাৰ লক্ষ্য লৈছিল চৰকাৰে, কিন্তু সুৰাৰ দাম বৃদ্ধি কৰাৰ ফলত ৰাজ্যত হ্ৰাস পাইছে সুৰাৰ বিক্ৰী। পূৰ্বৰ তুলনাত 25% পৰ্যন্ত হ্ৰাস পাইছিল সুৰাৰ বিক্ৰী। কেবিনেটতো সুৰাৰ মূল্য হ্ৰাস কৰাৰ প্ৰসংগ আলোচনা কৰা হৈছিল। আনকি সুৰাৰ দোকানীয়ে সুৰা বিক্ৰী কৰিবলৈ নিৰ্দিষ্ট টাৰ্গেটো দিছিল আবকাৰী বিভাগে, কিন্তু ইয়াৰ পিছতো কোনো ফল নধৰাত অৱশেষত সুৰাৰ অধিক বিক্ৰীৰ আশাত দাম কমালে ৰাজ্য চৰকাৰে। দুৰ্গা পূজাৰ পূৰ্বে মহানগৰীৰ সকলো পথ মেৰামতি কৰা হ'ব। বৰষুণ দিয়াৰ বাবে প্ৰায়ভাগ পথ বেয়া হৈছে। গুৱাহাটী বিধ্বস্ত পথক লৈ এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আজি অথবা কালি ঘোষণা কৰা হ'ব ৰাজ্যসভাৰ 2খন আসনৰ প্ৰাৰ্থীৰ নাম। আনহাতে বিটিআৰ নিৰ্বাচন অকলে আগতেই খেলিছে আৰু এতিয়া অকলে খেলিম বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে। আলফা আলফাৰ কাম কৰিছে, আৰক্ষী আৰক্ষী কাম কৰিছে, বিগত 40 বছৰ এনেকৈ চলি আছে। আলফা স্বাধীনৰ বোমা সংস্থাপনক লৈ এইদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে মুখ্যমন্ত্ৰীয়ে। কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ ঘটনাৰ পিছত মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া প্ৰকাশ। শীঘ্ৰে অসমৰ চিকিৎসালয়ত মহিলা সুৰক্ষাৰ বাবে ৰাজ্য চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ কৰিব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কাক লৈ গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীয়ে। পাকিস্তানৰ শৰণাৰ্থী নাগৰিকত্ব পালে চৰকাৰী সকলো সুবিধা পাব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে। কলকাতাত চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ তদন্ত জোৰদাৰ গতিত চলাইছে চিবিআইৰ তদন্তকাৰী দলে। ঘাতক সঞ্জয় ৰয়ক বাৰম্বাৰ জেৰা কৰিছে চিবিআই। আনফালে চিকিৎসকগৰাকীক হত্যা কৰা বুলি সঞ্জয় দিয়া স্বীকাৰোক্তিত পতিয়ত যোৱা নাই ভুক্তভোগীৰ পৰিয়ালৰ লগতে বহু লোকে। চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাত সঞ্জয় ৰয়ৰ লগতে আন কেইবাজনো লোক জড়িত থকাৰ অভিযোগ ভুক্তভোগীৰ পৰিয়ালৰ। সঞ্জয় ৰয়ে এই কাণ্ড অকলে কৰিব নোৱাৰে বুলি 100% নিশ্চিত ভুক্তভোগীৰ মৃতদেহ প্ৰত্যক্ষ কৰা প্ৰতিজন লোকৰ। কলকাতা চিকিৎসক ধৰ্ষণ হত্যাকাণ্ড ঘটনাত জেৰাৰ সন্মুখীন হৈছে আৰ্জিকাৰ চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসালয়ৰ প্ৰাক্তন অধ্যক্ষ ডঃ সন্দীপ ঘোষ। প্ৰাক্তন অধ্যক্ষগৰাকীয়ে গ্ৰেপ্তাৰ কৰা সুৰক্ষা পাবৰ বাবে কলিকতা উচ্চতম ন্যায়ালয়ে জনাইছে আবেদন। কলকাতা চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে দেশজুৰি অব্যাহত আছে প্ৰতিবাদ। দিল্লী এইমছতো চিকিৎসকসকলে অব্যাহত ৰাখিছে প্ৰতিবাদ। ধৰ্ষণ আৰু হত্যাকাণ্ডৰ বলি হোৱা চিকিৎসকগৰাকীৰ মৃত্যুৰ ন্যায় বিচাৰি সোমবাৰে 7ম দিনলৈ চিকিৎসকসকলে অব্যাহত ৰাখিছে প্ৰতিবাদ। 11 আগষ্টত কাহিলীপাৰাৰ পৰা সন্ধানহীন হোৱা ছাত্ৰৰ ওলাল সন্ধান। কাহিলীপাৰাস্থিত ভাউৰী দেৱী চেৰাউকী শ্ৰৱণ বাধাগ্ৰস্ত চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা নিখোজ হৈছিল আকাশজ্যোতি গগৈ নামৰ ছাত্ৰজন। উৰিষ্যাৰ পৰা উদ্ধাৰ কৰা হয় ছাত্ৰজনক। শনিবাৰে উৰিষ্যা ৰেলৱে আৰক্ষীৰ সহযোগত ভগদত্তপুৰ আৰক্ষী আকাশজ্যোতি গগৈক উৰিষ্যা ৰেল ষ্টেচনৰ পৰা উদ্ধাৰ কৰে। সোমবাৰে পুৱা আকাশজ্যোতিক লগত লৈ ভগদত্তপুৰ আৰক্ষীৰ অভিযানকাৰী দলৰ গুৱাহাটীত উপস্থিত হয়। ডিব্ৰুগড়ৰ মিলন নগৰত ফুট গধূলিতে সংঘটিত হৈছে জঘন্য ঘটনা। আন্ধাৰক সুযোগ লৈ এগৰাকী মহিলাক শ্লীলতা হানিৰ চেষ্টা কৰিছে দুই পাখণ্ডই। এখন ব্যৱসায়িক প্ৰতিষ্ঠানত কৰ্মৰত মহিলাগৰাকীয়ে নিজ কৰ্মস্থানৰ পৰা ঘৰলৈ ঘূৰি যোৱাৰ সময়তে সংঘটিত হৈছে এই ঘটনাটো। বাইকত অহা দুই যুৱকে মহিলাগৰাকীক আকচি ধৰি শৰীৰত স্পৰ্শ কৰাৰ লগতে আন্ধাৰ গলিৰ ফালে টানি নি অপকৰ্মৰ চেষ্টা চলায়। অৱশ্যে দুই পাখণ্ডৰ কবলৰ পৰা নিজকে ৰক্ষা কৰিবলৈ সক্ষম হয় মহিলাগৰাকীয়ে। ভুক্তভোগী মহিলাগৰাকীয়ে মিলন নগৰ আৰক্ষী চকীত দাখিল কৰা এজাহাৰৰ ভিত্তিত দুই অভিযুক্তক আৰক্ষীয়ে আটক কৰে। ইফালে সংবাদ মাধ্যমে এই ঘটনা অৱগত হোৱাৰ পিছতেই মিলন নগৰ আৰক্ষী চকীত উপস্থিত হৈ তথ্য জানিবলৈ চেষ্টা কৰাত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই সাংবাদিকক দুৰ্ব্যৱহাৰ কৰে। মিলন নগৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই সাংবাদিকক থানাৰ বাহিৰ হ'বলৈ দুৰ্ব্যৱহাৰ কৰাৰ লগতে নিজৰ পোছাক খুলি সাংবাদিকক পিন্ধি সেই ঘটনাৰ তদন্ত কৰি ল'বলৈ কয়, যাৰ ফলত থানাৰ ভিতৰতে উত্তেজনামূলক পৰিস্থিতিৰো সৃষ্টি হয়।
স্বাধীনতা দিবসৰ দিনা আলফাই নলবাৰীত বোমা সংস্থাপন কৰা সন্দৰ্ভত দুজন লোকক সোধা পোছা কৰে নলবাৰী আৰক্ষীয়ে। নলবাৰী জিলাৰ ৰাইজৰ দলৰ সভাপতি জ্ঞানেন চক্ৰৱৰ্তী, ৰাইজৰ দলৰ নলবাৰী জিলাৰ সাধাৰণ সম্পাদক কমল শৰ্মাক দেওবাৰে নিশা সোধা পোছা কৰাৰ অন্তত যাবলৈ দিয়ে আৰক্ষীয়ে। শিৱসাগৰত বোমা সংস্থাপনৰ অভিযোগত গ্ৰেপ্তাৰ কৰা তিনি যুৱকক অৱশেষত কাৰাগাৰলৈ প্ৰেৰণ কৰে আৰক্ষীয়ে। স্বাধীনতা দিৱসৰ দিনা শিৱসাগৰ উদ্ধাৰ হৈছিল আই ডি। দেওবাৰে এই সম্পৰ্কত শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল চাৰিজন যুৱকক। শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা তিনিজনক কাৰাগাৰলৈ প্ৰেৰণ কৰিছে আদালতে। অভিযুক্ত যুৱককেইজন হৈছে মিণ্টু চেতিয়া, সমীৰ আহমেদ আৰু ৰাজীৱ কলিতা। বৰ্তমানেও বিদ্যুৎ বৰুৱা নামৰ যুৱকজনক আৰক্ষীৰ জিম্মাত ৰখা হৈছে। মহানগৰীৰ জালুকবাৰীত ভুৱা এ চি পিৰ পিছত এইবাৰ ভুৱা চি বি আই বিষয়। দীৰ্ঘদিন প্ৰবঞ্চনা কৰি অৱশেষত জালত পৰিল ফাইজুৰ হাজৰিকা ওৰফে ডেনিছ নামৰ প্ৰবঞ্চকটো। ধৃত প্ৰবঞ্চকটোৰ পৰা দুটা নকল পিষ্টল, মোবাইল ফোন, ভুৱা আই কাৰ্ড উদ্ধাৰ কৰিছে জালুকবাৰী আৰক্ষীয়ে। দক্ষিণ কামৰূপৰ সোণতলীত বৃহৎ পৰিমাণৰ ড্ৰাগছসহ এজনক আটক কৰা হৈছে। নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে সোণতলী আৰক্ষীয়ে চলোৱা অভিযানত ড্ৰাগছ ব্যৱসায়ীজনক আটক কৰা হৈছে। আৰক্ষীয়ে আটক কৰা ড্ৰাগছ ব্যৱসায়ীজন জোৰ শিমলুৰ ছাইদুৰ ৰহমান। ড্ৰাগছ আসক্ত মৰিয়নী ছাত্ৰীগৰাকীক সহায় কৰিবলৈ ইচ্ছুক সমাজকৰ্মী তুষাৰ পালৰ। তুষাৰ পালে নিজৰ জেপৰ ধন খৰচ কৰি 2016 চনৰ পৰা মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে ৰাইজৰ মাজত সজাগতা অনাৰ চেষ্টা কৰি অহাৰ লগতে বহু ড্ৰাগছ আসক্ত যুৱকক ড্ৰাগছ আসক্তিৰ পৰা পৰিত্ৰাণ দিবলৈ সক্ষম হৈছে। আজাৰা আৰক্ষীৰ সফলতা। অৱশেষত গুৱাহাটীৰ পৰা উদ্ধাৰ হৈছে এগৰাকী যুৱতী। পৰম আলী নামৰ যুৱকজনে যুৱতীগৰাকীক প্ৰেমৰ জালেৰে অপহৰণ কৰাৰ আজাৰা থানাত এজাহাৰ দাখিল কৰিছিল পৰিয়ালে আৰু ইয়াৰ পিছতে আজাৰা আৰক্ষীয়ে অভিযান চলাই গুৱাহাটীৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে যুৱতীগৰাকীক। গোৱালপাৰাৰ বিহু ফিল্ডত থকা ইকম এক্সপ্ৰেছ ডেলিভাৰী চেণ্টাৰত চুৰিকাটৰ ঘটনা। দেওবাৰে নিশা খিৰিকীৰ গ্ৰিল কাটি দুই চোৰে লুটি নিলে মোবাইল, টকাৰ লগতে বহু সামগ্ৰী। চি চি টিভিত বন্দী হৈছে চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য। ৰঙাপাৰা যাত্ৰীবাহী ৰেলত বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ কৰা হৈছে। ৰঙিয়াৰ পৰা মুকক্সেলক অভিমুখী যাত্ৰীবাহী ৰেলত ৰঙাপাৰা জি আৰ পি এফ আৰু আৰ পি এফে যুটীয়া অভিযান চলাই ৰেলৰ দুটা ডবাৰ চিটৰ তলৰ পৰা প্ৰায় 18 কেজি 500 গ্ৰাম গাঞ্জা জব্দ কৰিবলৈ সক্ষম হয়। জব্দকৃত গাঞ্জাখিনি বজাৰ মূল্য 1,85,000 টকা। বিশ্বনাথৰ কুঁহিয়াবাৰীত ইটা ভাটা নিৰ্মাণক লৈ সংঘাত হৈছে দুটা পক্ষৰ। কুঁহিয়াবাৰীৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত কৃষিভূমিত ইটা ভাটা নিৰ্মাণৰ চেষ্টা চলোৱাৰ অভিযোগ একাংশ স্থানীয় লোকৰ। আয়ুব খান নামৰ ব্যৱসায়ীজনে কুঁহিয়াবাৰীত ইটা ভাটা নিৰ্মাণ কৰিবলৈ লোৱাক লৈ স্থানীয় ৰাইজে অভিযোগ দিছিল প্ৰশাসনক আৰু ইয়াকে লৈ আয়ুব খানে বিশ্বনাথ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত মৃত্যুৰে ভাবুকি দিয়ে চাৰি যুৱকক আৰু মৃত্যুৰ ভাবুকি দিয়া এই ঘটনা বন্দী হৈছে মোবাইল কেমেৰাত। কেৱল ইমানেই নহয়, বিতৰ্কিত ব্যৱসায় আয়ুব খানৰ গুণ্ডা বাহিনীয়ে সঞ্জীৱ নাহিকে আৰু প্ৰশান্ত গোৱালাক ইটা ভাটাৰ সন্মুখত মাৰপিট কৰাৰ অভিযোগ তুলি এজাহাৰ দাখিল কৰিছিল জিনজিনিয়া থানাত। কিন্তু জিনজিয়া আৰক্ষীয়ে আয়ুব খানৰ গুণ্ডা বাহিনীৰ বিৰুদ্ধে কোনো ব্যৱস্থা নলোৱাৰো উঠিছে অভিযোগ। শিৱসাগৰত বহিৰাগত দাদাগিৰিক লৈ ওলাই আহিল খিলঞ্জীয়া। খিলঞ্জীয়াৰ ওপৰত অনা অসমীয়া আক্ৰমণ ঘটনাৰ পিছতে ৰাজপথলৈ ওলাই আহিল সকলো বহিৰাগত ৰাষ্ট্ৰীয় পৰ্যায়ৰ মহিলা খেলুৱৈক আক্ৰমণ কৰাৰ বিৰোধিতাৰে শিৱসাগৰত কেইবাটাও জাতীয় সংগঠনে কৰিছে উত্তাল প্ৰতিবাদ। খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ বন্ধ কৰক, বহিৰাগতৰ দপদপনি নচলিব আদি শ্লোগান দি পৰিৱেশ উত্তাল কৰি তুলিছে স্থানীয় ৰাইজৰ সহযোগত বিশাল প্ৰতিবাদী সমদল বাহিৰ কৰিছে। শিৱদলৰ সন্মুখৰ পৰা প্ৰতিবাদী সমদল উলিয়াই বহিৰাগতৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ দাবী জনায় প্ৰতিবাদকাৰীয়ে। আক্ৰমণৰ ঘটনাত অভিযুক্ত অৰুণ লাহতী আৰু তৰুণ লাহতীক এই পৰ্যন্ত গ্ৰেপ্তাৰ নকৰাত তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে বিভিন্ন জাতীয় দল সংগঠনে। 13 আগষ্টত শিৱসাগৰৰ বাপুপতিৰ ৰাজপথত ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জা খেলুৱৈ জিমি দাস আৰু তেওঁৰ সতীৰ্থ অভিলাষ দাসক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছিল। এ পি ডি চি এলৰ মিটাৰক লৈ বিতৰ্ক অব্যাহত থকাৰ মাজতে এইবাৰ আন এক বিতৰ্কই জোকাৰিছে ৰাজ্যবাসীক। পূৰ্বে সংস্থাপন কৰা নতুন স্মাৰ্ট বৈদ্যুতিক মিটাৰৰ বিসংগতি, অত্যাধিক বিল অহা এই বিষয়বোৰৰ মাজতে পুনৰ 1,00,000 নতুন মিটাৰ সংস্থাপন কৰিব এ পি ডি চি এলে। ঠিকাভিত্তিক কৰ্মচাৰীৰ বাবে এ পি ডি চি এলত অচলাৱস্থা। বিতৰ্কিত আদানী এনাৰ্জীৰ সৈতে এই সম্পৰ্কত এক চুক্তিও স্বাক্ষৰ হৈছিল এ পি ডি চি এলৰ, কিন্তু শেহতীয়াকৈ এই চুক্তিখনে আউল লগাইছে এ পি ডি চি এলৰ পৰিকল্পনাত। ইতিপূৰ্বে এ পি ডি চি এলে গ্ৰাহকৰ ঘৰত সংস্থাপন কৰা স্মাৰ্ট মিটাৰসমূহৰ বিল বৃদ্ধি কাৰিকৰী গোটটিৰ গ্ৰাহকসকলৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল। বঙাইগাঁৱত স্মাৰ্ট মিটাৰ স্মাৰ্ট লুণ্ঠনৰ বিৰুদ্ধে প্ৰতিবাদ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু শক্তিমন্ত্ৰী নন্দিতা গাৰলুচাৰ প্ৰতিমূৰ্তিত দাহ কৰি কংগ্ৰেছে সাব্যস্ত কৰিছে প্ৰতিবাদ। জিলাখনৰ বিদ্যাপুৰত যুৱ কংগ্ৰেছে ৰূপায়ণ কৰিছে এই প্ৰতিবাদী কাৰ্যসূচী।
বিয়গত শক্তি বিভাগে নতুনকৈ সংস্থাপন কৰিবলগীয়া 1,00,000 স্মাৰ্ট মিটাৰৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজৰ দল আৰু কৃষক মুক্তি সংগ্ৰাম কমিটিয়ে। শীঘ্ৰে স্মাৰ্ট মিটাৰ বন্ধ নকৰিলে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ কৃষক মুক্তি আৰু ৰাইজৰ দলৰ। স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ধেমাজি জিলা কৃষক মুক্তি সংগ্ৰাম সমিতি APDCL কাৰ্যালয় ঘেৰাও শ প্ৰতিবাদী শ্লোগানত উত্তাল শক্তি বিভাগৰ চৌহদ। ধেমাজি জিলাৰ বিভিন্ন অঞ্চলত অনিয়মীয়া বিদ্যুৎ সেৱা আৰু স্মাৰ্ট মিটাৰৰ জৰিয়তে বিদ্যুতৰ মাচুল বৃদ্ধি আদিৰ অভিযোগত সাব্যস্ত কৰা হৈছে প্ৰতিবাদ। কলকাতাৰ নাৰকীয় ঘটনাৰ সৈতে জড়িত কঠোৰৰ পৰা কঠোৰ শাস্তিৰ দাবীত ৰঙাপাৰাত প্ৰতিবাদী সমদল কলকাতাৰ চিকিৎসক ধৰ্ষণ কৰি নিঃশংসভাৱে হত্যা কৰাৰ ঘটনাৰ পিছতে ৰঙাপাৰা গণতান্ত্ৰিক মহিলা সমিতিৰ উদ্যোগত DYFI আৰু SFIৰ সহযোগত প্ৰতিবাদী সমদল বাহিৰ কৰা হৈছে। স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে জাঙো খাই উঠিছে দবকাৰ দীঘল জাৰণী গাঁৱৰ ৰাইজ। স্মাৰ্ট মিটাৰ সংস্থাপনৰ পিছতে পূৰ্বতকৈ দুগুণ বিল বৃদ্ধি পোৱাত বিদ্যুৎ বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে গাঁওখনৰ লোকে। সৰুপথাৰ অসম নাগালেণ্ড সীমান্তত অব্যাহত আছে নগৰ অগ্ৰসন। উৰিয়ামঘাটৰ বি ছেক্টৰৰ চেইনপুৰত অসমৰ মাটিত নাগালেণ্ডে নিৰ্মাণ কৰিলে পেট্ৰল পাম্প। ধনশিৰি মহকুমা প্ৰশাসনৰ নিলিপ্ততাৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰিছে এতিয়া নগাই। পূৰ্বতে নিৰপেক্ষ বাহিনী CRPFৰ নিৰ্দেশ প্ৰদান কৰি বন্ধ কৰি দিয়া হৈছিল পেট্ৰল পাম্প নিৰ্মাণৰ কাম কাজ। বিবাদমান এলেকাৰ নীতি নিয়ম ভংগ কৰি প্ৰায় সম্পূৰ্ণ কৰিলে পেট্ৰল পাম্পটো নিৰ্মাণৰ কাম। এইবাৰ বিটিআৰ দখলৰ পূৰ্ণ প্ৰস্তুতি চলাইছে বিজেপিয়ে। প্ৰমোদ বড়োক একাষৰীয়া কৰাৰ যেন পৰিকল্পনা চলিছে বিটিআৰত। বিটিআৰ প্ৰধানৰ আসনতে বহিব নেকি বিধানসভা অধ্যক্ষ বিশ্বজিৎ দৈমাৰী, তাৰে ইংগিত দিলে ওদালগুৰি জিলাৰ বিজেপিৰ এগৰাকী শীৰ্ষ নেতাই। বিজেপিত যোগদান কৰিছে BPF আৰু UPPLৰ সাধাৰণ কৰ্মী বিশ্বজিৎ দৈমাৰী। কাকত ৰাখি অকলে বিজেপি নিৰ্বাচনত অৱতীৰ্ণ হ'ব সেই কথা প্ৰকাশ কৰিলে ওদালগুৰি বিজেপি নেতা তথা পানেৰী বিধানসভা সমষ্টিৰ বিধায়ক জোষ্ৰাং বড়োৱে। কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাক লৈ নাহৰকটীয়া মহাবিদ্যালয়তো ওলোৱা হৈছে প্ৰতিবাদী সমদল। মহাবিদ্যালয় ছাত্ৰ একতা সভাৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে অনুষ্ঠানত মহিলা যুৱতীৰ সুৰক্ষা নিশ্চিত কৰিবলৈ চৰকাৰক আহ্বান জনাইছে। গহপুৰ মহকুমা অনুসূচিত জাতি ছাত্ৰ সন্থাৰ উদ্যোগত বিভিন্ন সমস্যা সমাধানৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। গমৰি কৈৱৰ্ত কোঅপাৰেটিভ ছচাইটিৰ অন্তৰ্গত বিল ঘাটসমূহত মাছ মাৰিবলৈ বাধা দি আহিছে। উক্ত বিষয়টোৰ ওপৰত প্ৰশাসনৰ হস্তক্ষেপ বিচাৰি প্ৰতিবাদ সাব্যস্ত কৰিছে সংগঠনটোৱে। খবৰ আৰু আছে, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল হৈ আছে। লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল দেশজুৰি পবিত্ৰ ৰাখী বন্ধন পালন। দিছপুৰৰ মন্ত্ৰী কলনী পাৰ্কত মুখ্যমন্ত্ৰী ৰাখী বন্ধন অনুষ্ঠানত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মহিলা যুৱতীয়ে মুখ্যমন্ত্ৰীক পিন্ধালে ৰাখী। ৰহাত হিতাধিকাৰীৰ মাজত মুখ্যমন্ত্ৰী আৰোগ্য নিধিৰ চেক বিতৰণ। সোমবাৰে ৰহা সমষ্টি বিধায়ক শশীকান্তত আছে। ৰহা সমষ্টিৰ অন্তৰ্গত বিভিন্ন স্থানৰ পৰা 2 শতাধিক জটিল ৰোগত লোকৰ মাজত 27,00,000 টকাৰ আৰ্থিক অনুদান আগবঢ়ায়। মানৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মুক্ত হ'ল যদিও খাদ্য সংকটত ভুগিছে এতিয়া ৰাষ্ট্ৰীয় উদ্যানখনৰ বন্য জীৱ জন্তু। এতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা খাদ্য সন্ধানত পুনৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি দাঁতি কাষৰীয়া অঞ্চলৰ মাজেৰে কাৰ্বি পাহাৰৰ দিশে গতি কৰিছে এতিয়া জাক জাক বন্য হস্তী। কাজিৰঙা কাষৰীয়া অঞ্চলৰ মাজেৰে খাদ্য সন্ধানত যোৱা বন্য জীৱ জন্তুৰ পৰা ৰাইজে যাতে বিপদত নপৰে তাৰ প্ৰতি সষ্টম হৈ আছে বন বিভাগ। বন্য জন্তু গাঁৱৰ মাজত প্ৰৱেশ কৰিলে বন বিভাগক অৱগত কৰিবলৈ ৰাইজক আহ্বান জনাইছে বন বিভাগে। নুমলীগড়ত অব্যাহত আছে বনৰীয়া হস্তী ট্ৰাক। দেওবাৰে নিশা মিৰিপথাৰ অঞ্চলত কেইবাটাও পৰিয়ালৰ ঘৰ ভাঙি তহিলং কৰিছে বন্য হস্তী জাকে। হাতীৰ আক্ৰমণৰ পৰা কথম বিপ্ৰাণ ৰক্ষা পৰিছে কেইবাজনো লোকৰ। জাগুণৰ ৰামপুৰ ছয়মেলত দুৰ্ঘটনাক কেন্দ্ৰ কৰি উত্তাল প্ৰতিবাদ। দেওবাৰে কিয়কত নিশা টায়াৰ জ্বলাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰতিবাদ কৰিছে এখন বলেৰ পিকআপ ভানে মহতি আছিল স্কুটিসহ এখন দোকানত। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে দোকানত বহি থকা টপ বাহাদুৰ ছেত্ৰী নামৰ এজন লোক। পূজাই লংঘাত এখন অটো আৰু বাছৰ মাজত মুখামুখি সংঘৰ্ষ। ভালুকবাৰী অঞ্চলৰ চৌন্দনক ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে দুৰ্ঘটনাটো। ভয়াৱহ দুৰ্ঘটনাত আহত হৈছে 5 বলবম যাত্ৰী। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰা জামিন লাভ কৰি মুকলি আকাশৰ তলত বিধায়ক নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদা ফৰাজি। মুকলি আকাশৰ তললৈ আহিয়ে প্ৰতিক্ৰিয়া আমচু নেতা তথা বিধায়ক পুত্ৰ ৰকিবুল হুদা ফৰাজি। মহানগৰীত ৰাইজে নিৰ্মাণ কৰিলে বিধ্বস্ত পথ।
আলুৰ পিছত এবাৰ পিঁয়াজৰ মূল্য বৃদ্ধি জোৰলা কৰিছে সৰ্বসাধাৰণ ৰাইজ। গহপুৰৰ গেলামালৰ দোকানসমূহত প্ৰতি কিলো পিঁয়াজৰ মূল্য 60 পৰা 65 টকালৈ বৃদ্ধি পাইছে। হঠাৎ অস্বাভাৱিক হাৰত পিঁয়াজৰ মূল্য বৃদ্ধি হোৱাত পিঁয়াজ ক্ৰয় কৰিবলৈ গৈ বিপাঙত পৰিছে এতিয়া গ্ৰাহকসকল। মিছামাৰীত এটা মুছলমান পৰিয়ালে দেখুৱালে সম্প্ৰীতি নিদৰ্শন। ৰাজহুৱা শ্মশান আৰু শিৱ মন্দিৰৰ বাবে মুছলমান পৰিয়ালটোৱে দান কৰিলে নিজৰ ম্যাদী পট্টাভূমি। মিছামাৰীৰ নেপালী বস্তি আৰু ভেৰভেৰী গাঁৱৰ ৰাজহুৱা স্বাৰ্থত গোলাম ৱাছিৰ আনচাৰী আৰু আমিৰুদ্দিন আনচাৰীয়ে দান কৰিলে ভূমি। গহপুৰৰ জ্যোতিয়াগড়লা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হয় শিক্ষক কৰ্মচাৰী সৰ্বসাধাৰণ সভা। সদৌ অসম অপ্ৰাদেশিকৃত বিশ্বনাথ জিলাৰ উদ্যোগত অনুষ্ঠিত সভাত অপ্ৰাদেশিকৃত শিক্ষকসকলৰ সমস্যা ৰাজ্যিক চৰকাৰে গুৰুত্ব নিদিয়াৰ বিষয়টো উপস্থাপন কৰা হয়। তিৱা স্বায়ত্ত পৰিষদ গঠনৰ সুদীৰ্ঘ 29 বছৰৰ পিছত পৰিষদত অন্তৰ্ভুক্ত হ'ল অসমৰ 113খন তিৱা অঞ্চল। 1995 চনতে তিৱা স্বায়ত্ত পৰিষদ গঠন হৈছিল যদিও অসমৰ 113খন তিৱা বসতিপূৰ্ণ গাঁও পৰিষদৰ অন্তৰ্ভুক্ত হোৱা নাছিল, যাৰ বাবে তিৱা স্বায়ত্ত পৰিষদৰ সা সুবিধাৰ পৰা বঞ্চিত হৈ আছিল এইসমূহ অঞ্চল। ৰহাটো বাদ পৰি ৰোৱা কেইবাখনো তিৱা গাঁও নতুনকৈ পৰিষদত অন্তৰ্ভুক্ত কৰা হৈছে। ইয়াৰে পৰিষদৰ 24 নং জুঙাল বলহু সমষ্টিত 4খন ৰাজহ গাঁও অন্তৰ্ভুক্ত হৈছে। দেওবাৰে নতুনকৈ অন্তৰ্ভুক্ত হোৱা গাঁওকেইখনৰ ৰাইজে এক আদৰণি সভা অনুষ্ঠিত কৰি তিৱা স্বায়ত্ত পৰিষদক কৃতজ্ঞতা জ্ঞাপন কৰে। শ্ৰীৰামপুৰৰ পৰা ধুবুৰী ফুলবাৰী ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা। ৰাষ্ট্ৰীয় ঘাইপথৰ শ্ৰীৰামপুৰৰ পৰা কুমাৰগঞ্জ পাগলাহাটলৈ যোৱা পথত এতিয়া অসংখ্য সৰুপৰ গাঁত গাঁওসমূহ এতিয়া গাঁতসমূহত দিয়া হোৱা নাই কোনো সংকেত ফলক আৰু কোনো ধৰণৰ নিৰ্দেশক নাই। বেৰিকটৰো কোনো ব্যৱস্থা নাই। যিকোনো সময়তে ঘটিব পাৰে ভয়ংকৰ দুৰ্ঘটনা। সোণাৰী প্ৰেছ ক্লাবৰ 30 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন কৰা হৈছে। সোমবাৰে প্ৰতিষ্ঠা দিৱস উপলক্ষে ৰতনপুৰ বাকেচাৰ চিকিৎসালয়ৰ প্ৰেছ ক্লাবৰ উদ্যোগত এটি বিনামূলীয়া চকু চিকিৎসা শিবিৰ অনুষ্ঠিত কৰা হৈছে। লগতে শিবিৰটোত শতাধিক ৰোগীক বিনামূলীয়াকৈ চকু পৰীক্ষা কৰা হৈছে। বিহাৰত অপ্ৰাদেশিকৃত বিদ্যালয়ৰ 5-দিনীয়া পেন ডাউন কাৰ্যসূচীৰ চতুৰ্থ দিন সোমবাৰলৈ অব্যাহত ৰখা হৈছে। পেন ডাউন কাৰ্যসূচীত শিক্ষকসকলে 8টা দাবী উত্থাপন কৰি ছাত্ৰ ছাত্ৰীসকলক পাঠদানৰ পৰা বঞ্চিত ৰাখে। মহানগৰী গোশালাত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। চিলিণ্ডাৰ বিস্ফোৰিত হৈ এই অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে। বিধ্বংসী জুইত কেইবাটাও ঘৰ ভস্মীভূত হৈছে। অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা নিৰ্বাপন কৰা হৈছে জুই। লামডিং ৰেল ষ্টেচনৰ এটা কক্ষত হঠাৎ লাগিল জুই। দেওবাৰে নিশা ৰেল ষ্টেচনৰ কক্ষটোত অগ্নিকাণ্ড সংঘটিত হোৱাত কিছু সময়ৰ বাবে আতংকৰ সৃষ্টি হয়। পাছত ৰেল ষ্টেচনৰ কৰ্মচাৰীৰ তৎপৰতাত নিৰ্বাপন কৰা হয় জুই। গোৱালপাৰা জিলাৰ কৃষ্ণাইত ভয়ংকৰ অগ্নিকাণ্ড। কৃষ্ণাই চুকাপাৰাৰ মহিতুল ইছলাম নামৰ লোকজনৰ ঘৰত সংঘটিত হৈছে অগ্নিকাণ্ড। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে এই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হৈছে। তামোলপুৰৰ বৰবালি শিলাহঁতৰ বৰলীয়া নদীত খহনীয়া তাণ্ডৱ। বৰলীয়া নদীৰ খহনীয়াত পৰি জাহ গৈছে বহু পৰিয়ালৰ বাসগৃহ। খহনীয়া প্ৰতিৰোধৰ বাবে বিভাগীয় কৰ্তৃপক্ষই আজিলৈকে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ। বানে ধোৱা কামপুৰত বান সাহাৰ্য বিতৰণ। আৰোহণ ফাইনেন্স কোম্পানী লিমিটেড বান সাহাৰ্য প্ৰদান কৰিছে। আৰোহণ ফাইনেন্সৰ হিতাধিকাৰীসকলৰ মাজত কামপুৰৰ বিভিন্ন অঞ্চলত আৰোহণৰ হিতাধিকাৰীসকলৰ 150টা পৰিয়ালক বান সাহাৰ্য প্ৰদান। গহপুৰৰ ছয়দুৱাৰ মহাবিদ্যালয়ৰ কৃষ্ণকান্ত সন্দিকৈ বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা অনুষ্ঠিত হয় সজাগতা অভিযান। কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক বিশ্ববিদ্যালয়ে ৰাজ্যখনত মূল নামভৰ্তি অনুপাত বৃদ্ধি কৰাৰ প্ৰচেষ্টাৰে অনুষ্ঠিত কৰিছে সজাগতা অভিযানৰ। নামৰূপত এজন অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষকৰ আদৰণীয় পদক্ষেপ। সুদীৰ্ঘকাল শিক্ষাবৃত্তিৰ লগত জড়িত হৈ থকা যতীন দুৱৰা নামৰ শিক্ষকজনে তেওঁৰ মৃত্যুৰ পিছত AMCHৰ ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ্থে দান কৰিলে তেওঁৰ সৰ্বশৰীৰ। শিক্ষকগৰাকী এই পদক্ষেপক লৈ গৌৰৱান্বিত পৰিয়ালবৰ্গ। বড়ো সাহিত্য সভাৰ প্ৰাক্তন সভাপতি সুমংথিনী খাণ্ডৈ বিনেশ্বৰ ব্ৰহ্মৰ 24 সংখ্যক শ্বহীদ দিৱস পালন। সোমবাৰে দিনযোৰা কাৰ্যসূচীৰে কোকৰাঝাৰ চহৰৰ চান্দামাৰীস্থিত প্ৰয়াত ব্ৰহ্মৰ সমাধি ক্ষেত্ৰত পালন কৰা হয় শ্বহীদ দিৱস। উত্তৰ গুৱাহাটীৰ শংকৰদেৱ শিশু নিকেতনত উলহ মালহেৰে উদযাপন কৰা হৈছে ৰাখী বন্ধন। শিশু শিক্ষা সমিতিৰ প্ৰান্তীয় প্ৰচাৰ প্ৰমুখ মুকেশ্বৰ গোস্বামীয়ে আধৰা অনুষ্ঠানত বিদ্যালয়খনৰ প্ৰধান আচাৰ্য উৎপল তালুকদাৰে ৰাখী বন্ধনৰ তাৎপৰ্য ব্যাখ্যা কৰে। তীৰ্থনগৰী হাজোৰ ৰামদিয়াত ঐতিহাসিক সাৰ্বজনীন শ্ৰী শ্ৰী মা মনসা পূজাৰ ৰূপালী জয়ন্তী সমাৰোহ। 25টা বৰ্ষ গৰহা এই পূজাত বিভিন্ন প্ৰান্তৰ ভক্তসকলে মা মনসাৰ শ্ৰী চৰণত চাকি ধূপ নৈবদ্য আগবঢ়ায়। বাংগালোৰত উলহ মালহেৰে পালন কৰা হৈছে ভাদমহীয়া নাম। বাংগালোৰৰ নামঘৰত সম্পূৰ্ণ নিয়ম নীতিৰে পালন কৰা হৈছে নাম প্ৰসংগত 200 শতাধিক ভক্তপ্ৰাণ ৰাইজে অংশগ্ৰহণ কৰিছে। শ্ৰীমন্ত শংকৰদেৱ সাংস্কৃতিক সমাজে অহা 25 আৰু 26 আগষ্টত বাংগালোৰৰ নামঘৰত উদযাপন কৰিব শ্ৰীকৃষ্ণৰ জন্মাষ্টমী। মৰাণৰ তিলৈ নগৰত ফুটবল খেল প্ৰতিযোগিতা। টাই আহোম যুৱ পৰিষদ মৰাণ আঞ্চলিক সমিতিৰ উদ্যোগত অনুষ্ঠিত ৰুদ্ৰসিংহ কাপ ফুটবল প্ৰতিযোগিতাৰ চূড়ান্ত খেলখন দেওবাৰে নিশা অনুষ্ঠিত হয়। খেলখনত সাপেখাতি FC দলে খুমটাই FC দলক পৰাস্ত কৰি বিজয়ী ঘটনা।
বিছনাত বিজয় খিতাপ অর্জন করে। দেওবাৰে বিশ্বনাথ সমষ্টি বিহালী আৰু বাঘমৰা অঞ্চলত দুখনকৈ সাংগঠনিক সভাত অংশগ্ৰহণ কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই। বিহালী বিধানসভা সমষ্টি উপ নিৰ্বাচনৰ দায়িত্ব লাভ কৰাৰ পিছতে মন্ত্ৰীগৰাকীয়ে সাংগঠনিক সভাত অংশগ্ৰহণ কৰে। উত্তৰ কৰিমগঞ্জত পথ নিৰ্মাণত ব্যাপক দুৰ্নীতি। ৰাইজৰ এই অভিযোগৰ পাছতে কৰিমগঞ্জ লক্ষীবজাৰ গড়কপ্তানী পথটোত উপস্থিত হৈ পথ নিৰ্মাণত হোৱা বিসংগতি নিজে পৰীক্ষা কৰিলে সমষ্টিটোৰ বিধায়ক কমলাক্ষৰী ফুৰকাইষ্টৰ। 12 কোটি টকা ব্যয়েৰে নিৰ্মাণ হোৱা কৰিমগঞ্জ লক্ষীবজাৰ পথটোৰ বিসংগতি দেখি ক্ষোভিত হৈ পৰিল বিধায়কগৰাকী। পাছত নিম্নমানৰ সামগ্ৰীৰে নিৰ্মাণ কৰা পথটো বিভাগীয় উৰ্ধতন কৰ্তৃপক্ষক অৱগত কৰাৰ লগতে নিৰ্মাণস্থলীৰ বিভাগীয় কৰ্মীক বিধায়কগৰাকীয়ে নিয়োজিত থকাৰো নিৰ্দেশ দিয়ে। 2025 বৰ্ষৰ পৰা বন্ধ হ'ব বাংলা ইটাভাটা। বকুৰ চমৰীয়াত ইটাভাটা লৈ ৰাজহুৱা শুনানি। খেতিপথাৰ তথা কলহী নৈৰ কাষত লালচা নালিয়া স্থাপন কৰিব বিচৰা ইটাভাটাৰ বিৰুদ্ধে ৰাজহুৱা শুনানি গ্ৰহণ কৰে প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ সঞ্চালক ডঃ অৰূপ কুমাৰ মিশ্ৰই। যোৰাবাটত ৰেলৱেৰ মাল গুদাম শ্ৰমিক সংঘৰ সংবাদ মেল। ৰেলৱে শ্ৰমিকৰ সমস্যাসমূহ শীঘ্ৰে সমাধানৰ দাবী ভাৰতীয় ৰেলৱেৰ মাল গুদাম শ্ৰমিক সংঘৰ উত্তৰ পূবৰ মাণ্ডলিক কমিটীয়ে সোণাপুৰত আয়োজন কৰা এক সংবাদ মেলত এই দাবীসমূহ উত্থাপন কৰে। নিউজ 18 ইম্পেক্ট। সোণাপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হোৱা গাঁত সন্দৰ্ভত শনিবাৰে নিউজ 18ত বাতৰি সম্প্ৰচাৰ কৰাৰ পিছতে গাঁও ৰেল ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ দেওবাৰে মেৰামতি কৰা হ'ল সোণাপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হোৱা গাঁত। দমকাৰ জংঘল ব্লকৰ এটা কালভাৰ্টে জীয়াটো ফুকাইছে এতিয়া সাধাৰণ লোকক। উক্ত কালভাৰ্টটোত ঠিকাদাৰৰ হেমাহিৰ বাবে অসম্পূৰ্ণ হোৱাৰ অভিযোগ কৰিছে স্থানীয় লোকে, যাৰ বাবে ৰাইজৰ লগতে ছাত্ৰ ছাত্ৰী উপাহীন হৈ ঠিকাদাৰৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ। চামগুৰিৰ উদমাৰীত পথ নিৰ্মাণৰ দাবীত শতাধিক চাহ শ্ৰমিক ৰাইজৰ প্ৰতিবাদ। চামগুৰিৰ প্ৰাক্তন বিধায়ক ৰকিবুল হুছেইনে কঠালগুৰিৰ পৰা ৰঙামাটি পৰ্যন্ত অতিশয় জৰাজীৰ্ণ পথটো নিৰ্মাণ কৰাৰ ক্ষেত্ৰত বিধি পথালি দিয়াৰ অভিযোগ উত্থাপন কৰিছে অঞ্চলটোৰ লোকসকলে। গোলাঘাটৰ সাংসদ গৌৰৱ গগৈক ৰাজহুৱা সম্বৰ্ধনা। গোলাঘাট জিলা কংগ্ৰেছৰ উদ্যোগত আয়োজিত সম্বৰ্ধনা অনুষ্ঠানত জিলাখনৰ ব্লক কংগ্ৰেছ, যুৱ কংগ্ৰেছ, মহিলা কংগ্ৰেছ, সেৱা দল আদিৰ লগতে বিভিন্ন সংগঠনে সাংসদগৰাকীক সম্বৰ্ধনা জনায়। বজাৰত শাক পাচলিৰ দৰে দৰ এতিয়া আকাশলংঘী হৈ পৰাৰ পিছত নীৰৱ হৈ আছে চৰকাৰ প্ৰশাসন। প্ৰতি কেজি পাচলিৰ দাম 60 টকাৰ পৰা 80 টকালৈ বৃদ্ধি পাইছে। উত্তৰ গুৱাহাটী গড়ৰ বজাৰত দেখিবলৈ পোৱা গৈছে শাক পাচলিৰ জুই চাই দাম। শুৱালকুছি ছত্তীশগড়ৰ নৱনিযুক্তি ৰাজ্যপাল ৰমেন ডক্কা দেওবাৰে শুৱালকুছিত উপস্থিত হৈ শ্ৰী শ্ৰী নসত্ৰত সেৱা লয় ৰাজ্যপালগৰাকীয়ে। তাৰ পিছতে বৃহত্তৰ শুৱালকুছিত নাগৰিক সমাজে অনুষ্ঠিত কৰা সম্বৰ্ধনা অনুষ্ঠানত অংশগ্ৰহণ কৰে ৰমেন ডেকাই। দেওবাৰৰ পৰা আৰম্ভ হ'ল ভাদমাহ। এই ভাদমাহ উপলক্ষে সম্পূৰ্ণ এমাহ জুৰি নামঘৰসমূহ চলিব নাম প্ৰসংগ। পবিত্ৰ ভাদমাহত লাখ লাখ ভকত বৈষ্ণৱক আদৰিবলৈ সাজু হৈছে নামঘৰ কৰ্তৃপক্ষ। আৰম্ভ হ'ল ভাদমাহ। ৰাজ্যৰ সত্ৰ নামঘৰত গুঞ্জৰিত হৈছে নামৰ ধ্বনি। ঐতিহাসিক আঠখেলীয়া বৰ নামঘৰত আৰম্ভ হ'ল মাহজোৰা চাৰি প্ৰসংগীয় নাম। পবিত্ৰ ভাদমাহত লাখ লাখ ভকত বৈষ্ণৱক আদৰিবলৈ সাজু হৈছে নামঘৰ কৰ্তৃপক্ষ। আৰম্ভ হৈছে ভাদমাহ। ৰাজ্যৰ সত্ৰ নামঘৰত গুঞ্জৰিত হৈছে নামৰ ধ্বনি। ঐতিহাসিক ঢেকীয়াখোৱা বৰ নামঘৰত আৰম্ভ মাহজোৰা প্ৰসংগীয় নাম। পবিত্ৰ ভাদমাহত লাখ লাখ ভকত বৈষ্ণৱক আঁতৰিবলৈ সাজু এতিয়া নামঘৰ কৰ্তৃপক্ষ। তেজপুৰ মাজগাঁও বৰ নামঘৰত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা দেওবাৰে ভাদমাহৰ প্ৰথমটো দিনতে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে বৰ নামঘৰত সেৱা লয়। পবিত্ৰ ভাদমাহ উপলক্ষে হৰিনামৰ ধ্বনিৰে মুখৰিত হৈছে ৰাজ্যৰ প্ৰতিটো নামঘৰ সত্ৰ। পবিত্ৰ ভাদ মাহৰ পহিলা দিনৰ পৰাই হৰিনামৰ শ্ৰৱণ কীৰ্তনেৰে গুঞ্জৰিত হৈ পৰিছে কলিয়াবৰৰ ঐতিহ্যমণ্ডিত ভৰালী নামঘৰ। ভকত বৈষ্ণৱ দৰ্শনাৰ্থীক আদৰিবলৈ সাজু হৈছে এতিয়া নামঘৰ কৰ্তৃপক্ষ। ভাদ মাহৰ 1 তাৰিখে প্ৰত্যেক বাৰৰ দৰে এইবাৰো কামাখ্যা মন্দিৰত অনুষ্ঠিত হৈছে দেওধনী নৃত্য। দেওবাৰে ভাদ মাহৰ প্ৰথম দিনটোতে আয়োজন কৰা হয় এই দেওধনী উৎসৱৰ। শোণিতপুৰৰ হেমবৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত 75 জোপা গছপুলি ৰোপণ কৰা হয়। বিদ্যালয়খনৰ মহাৰজত জয়ন্তী উপলক্ষে 75 জোপা গছপুলি ৰোপণ কৰা হয়। ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। এইটো মাইথান ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল।